নমস্কার, ওয়েলকাম টু চেফ বিবিজ কিচেন। আজি আমি আপোনালোকক এটা বৰ সোনকালে আৰু খুব সহজতে বনাব পৰা এটা মুৰ্গী মাংসৰ ডিছ এটা দেখুৱাম, যিটো আপোনালোকে বনাই খাব পাৰে অতি কম সময়তে। যিসকল স্পেচিয়েলি চাকৰি কৰে, ইউনিভাৰ্চিটিত পঢ়ি আছে, কলেজত পঢ়ি আছে, হোষ্টেলত মেছাত থাকে, তেওঁলোকে খুবেই ভাল পাব এইটো বনাই। খুব কম সময় লয় আৰু খুব এটা সোৱাদময় এটা ডিছৰ আনন্দ উপভোগ কৰিব পাৰিব। প্লিজ বনাই চাব আৰু আমাক জনাব কেনেকুৱা লাগিলে। যদি এই ভিডিঅ'টো ভাল পায় প্লিজ লাইক কৰিব, ধুনীয়া ধুনীয়া কমেণ্ট দিব, আপোনালোকৰ নিজৰ এক্সপিৰিয়েঞ্চবোৰ জনাব, কেনেকুৱা লাগিলে ক'ব, ঘৰত বনাই খোৱাব, নিজেও খাব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব যাতে ভিডিঅ'বোৰ গম পাই থাকে। কমেণ্ট লিখিবলৈ এলাহ লাগিলে লাইকটো নিশ্চয় কৰিব, কিন্তু কমেণ্ট লিখি ভাল পালে প্লিজ কমেণ্ট দিব। আমি পঢ়িও ভাল পাওঁ আৰু কমেণ্টৰ এনচাৰ দিও ভাল পাওঁ। আহকচোন ছাৰ, আমি ভিডিঅ'টো কেনেকৈ বনালোঁ। আমি আজি মুৰ্গী মাংস গাপত সিজাম প্ৰেছাৰ কুকাৰৰ ভিতৰত। একেবাৰে হেলদি, টেষ্টি আৰু খুব কম সময়ৰ ভিতৰত হোৱা এটা ৰেচিপি। আপোনালোকে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব কিন্তু দেই। ইয়াৰ বাবে এটা এনেকুৱা টেমা লাগিব, টেমাটোৰ চাইজটো সৰু হ'ব লাগিব যাতে কুকাৰৰ ভিতৰত ভালদৰে সোমাই যায়। একেবাৰে সৰু চাইজৰ আলু এটা মই সৰু সৰুকৈ কাটি লৈছোঁ, সৰু চাইজৰ পিঁয়াজ এটা মই চাৰিফাল কৰি কাটি লৈছোঁ, দুটা কেঁচা জলকীয়া লৈছোঁ, জলকীয়া আপুনি নিজৰ সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব, নেমু টেঙাৰ ৰস লাগিব, অলপমান কেঁচা ধনিয়া লৈছোঁ, এটা বিলাহী লৈছোঁ, বিলাহীটো পাৰিলে অলপ টেঙা ধৰণৰ ল'ব, এটুকুৰা আদা লৈছোঁ। মাংস মই অলপমান একেবাৰে সৰু সৰুকৈ কাটি লৈছোঁ, বেছি ডাঙৰ কৰিলে মাংসখিনি নিসিজিব পাৰে। সোৱাদ অনুসৰি নিমখ লাগিব, এক ডেৰ টেবুল স্পুনমান মিঠাতেল লাগিব। ইনগ্ৰিডিয়েণ্টছখিনি আমাৰ ৰেডি। প্ৰথমতে মাংসখিনি আমি মেৰিনেট কৰি ল'ম, তাৰ বাবে সোৱাদ অনুসৰি নিমখ দিছোঁ, লগতে নেমু টেঙা অলপ ভালকৈ চেপি দিছোঁ। ইমানখিনি মাংস মই 2-3 জনৰ হিচাপত লৈছোঁ। নেমু টেঙাৰ গুটি আছে যদি এৰুৱাই দিব। তাৰপিছত এইখিনি ভালদৰে আপুনি মিহলি কৰি পেলাব। মেৰিনেট কৰা সময়ত নেমু টেঙা দিলে মাংসৰ সোৱাদটো আৰু বেছি ভাল লাগে, বাবে আপুনি ঘৰত যদি নেমু টেঙা আছে নেমু টেঙা দি মেৰিনেট কৰিব মাংসখিনি। মাংসখিনি মেৰিনেট কৰি অলপ সময় আপুনি এনেকৈ ৰাখি থৈ দিব। সেই সময়খিনিৰ ভিতৰতে আমি মছলাখিনি তৈয়াৰ কৰি ল'ম। লোহাৰ শলা এডালত পিঁয়াজখিনি আমি ভৰাই লৈছোঁ, এয়া দেখিছেনে, লগতে আদা টুকুৰাও ভৰাই লৈছোঁ, বিলাহীটো তেনেদৰেই শলাডালত ভৰাই লৈছোঁ। এইখিনি আমি এতিয়া জুইত ৰোষ্ট কৰিম। ভালদৰে আপুনি চাৰিওফালৰ পৰা লৰাই লৰাই ৰোষ্ট কৰি ল'ব। এনেদৰে পিঁয়াজ, আদা, বিলাহী এইখিনি ৰোষ্ট কৰি ল'লে খুব ধুনীয়া স্মকি ফ্লেভাৰ এটা ওলায়। এয়া মই ৰোষ্ট কৰি আছোঁ, দেখিছেনে, এইখিনি আমাৰ ৰোষ্ট কৰি হৈ গ'ল। এইখিনি আমি উলিয়াই পেলাইছোঁ, চাব আকৌ খুব গৰম হৈ থাকে। বিলাহীটোৰ বাকলিখিনি গুচাই লৈছোঁ, ছাইখিনি ভালদৰে এৰুৱাই পেলাইছোঁ। এতিয়া এইখিনি সৰু সৰুকৈ মই কাটি পেলালোঁ, বেলেগকৈ ৰাখি থৈছোঁ। এতিয়া এটা খুন্দোনাত ধনিয়া পাতখিনি মোহাৰ মাৰি ভৰাই লৈছোঁ, লগতে জলকীয়াকেইটাও দি দিছোঁ। এইখিনি আমি থেতেলিয়াই পেলাইছোঁ, এইখিনি দেখিছেনে। এইবাৰ আমি ইয়াত পুৰি থোৱা পিঁয়াজ আৰু আদাখিনি দি দিছোঁ, এইখিনিও আমি তেনেকৈ খুন্দি পেলাইছোঁ, একেবাৰে মিহি নহ'লেও হ'ব। এইখিনি দেখিছেনে, এইখিনি তৈয়াৰ হৈ গ'ল। এইবাৰ আমি মেৰিনেট কৰি থোৱা মাংসখিনিৰ ওপৰত এই মছলাখিনি দি দিছোঁ।
অলপমান নিমখ আৰু মিহলি কৰি দিছো গুটেখিনি ভালদৰে আপুনি মিহলি কৰি পেলাব কাটি থোৱা বিলাহীখিনি মিহলাই দিছো লগতে ৰখিনিও সুচি দি দিব পেলাই নিদিব সেইখিনিও আপুনি হাতেৰে মোহাৰি পিটিকি ভালদৰে মিহলি কৰি পেলাব যিহেতু আমি কুকাৰৰ ভিতৰত এইখিনি দি দিম এইখিনি আমি বাহিৰতে ভালদৰে মিক্স কৰি দিব লাগিব আপুনি যদি মেছত থাকে বা আপুনি চাকৰি কৰে আৰু খুব ভাগৰ লাগিছে আৰু বেলেগ বেলেগকৈ একো ৰান্ধি থাকিবলৈ মন যোৱা নাই তেতিয়া আপুনি এনেকৈ ভাতৰ ভিতৰতে মাংসখিনি দি সিজাই খাব পাৰিব মাংস মছলা এইখিনি মিহলি কৰা হৈ গ'ল এইখিনি আমি টিফিন ডব্বাটোলৈ ভৰাই পেলাইছোঁ টিফিন ডব্বাটো আপুনি এনেকুৱা ল'ব যিটো মুখখন একেবাৰে ভালকৈ বন্ধ হয় মুখখন আকৌ ঢিলা হ'লে লিক কৰিব এতিয়া অলপমান আলু ওপৰৰ পৰা মই দি দিছোঁ আলুখিনি একেবাৰে সৰু সৰুকৈ কাটিব নহ'লে ভালদৰে নিসিজিব তাৰ ওপৰত এক চামুচ মিঠাতেল দি দিছোঁ কণ জলকীয়াৰ আচাৰ অলপ ঘৰত আছে মোৰ পৰা অলপমান আচাৰৰ তেল দি দিছোঁ আপোনাৰ ঘৰত আছে যদি দিব আৰু নাই যদি অলপমান জালুকৰ গুড়িকে দি দিব অলপমান পানী মই যোগ কৰি দিছোঁ ইয়াতকৈ বেছি পানী দিব নালাগে এইখিনি ভালদৰে মিহলি কৰি পেলালোঁ এতিয়া টেমাটো ষ্টিমত দিবলৈ তৈয়াৰ হৈ গ'ল এতিয়া টেমাটোৰ মুখখন ভালদৰে আপুনি হেঁচা মাৰি বন্ধ কৰি পেলাব ঢিলা হৈ থাকিলে আকৌ ৰসখিনি ওলাই যাব আনফালে কুকাৰত ভাত বনাবলৈ ৰেডি হৈ আছে তাতে আপুনি লাহেকৈ মাজতে টেমাটো বহাই দিব কুকাৰৰ মুখাখন বন্ধ কৰি এতিয়া দুটা হুইচেল আহিবলৈ দিব এয়া ভাতৰ হুইচেলটো গ'ল আমাৰ লাহেকৈ মুখাখন খুলি মই দেখুৱাইছোঁ এতিয়া লাহেকৈ হেতা এখনেৰে মই চাৰিওফালৰ পৰা ভাতখিনি এৰুৱাই পেলাইছোঁ এয়া দেখিছেনে এনেকৈ ওলাই আহিব এইটো খুব গৰম হৈ থাকে মই কাপোৰ এখনেৰে ধৰি সাৱধানেৰে উলিয়াইছোঁ এয়া দেখিছেনে এইটো উলিয়াই পেলালোঁ মই লগে লগে কেতিয়াবা নুখুলে গৰম হৈ থাকিলে অলপমান ঠাণ্ডা হোৱাৰ পিছত আপুনি চামুচ এখনেৰে বা চুৰি কটাৰী এখনেৰে এনেকৈ মুখাখন খুলি পেলাব এইখিনি দেখিছেনে কেনেকুৱা লোক লগা হৈছে আপোনাৰ যদি লাগিছে এইখিনি কেঁচা কেঁচা গোন্ধাব নেকি মই আপোনাক গেৰাণ্টি দি ক'ব পাৰোঁ অলপমানো কেঁচা নালাগে খুব ভাল লাগে খাই আৰু একেবাৰে গৰমে গৰমে খালে যে ইমান ভাল লাগে ঠাণ্ডা দিনত অলপ বেছিকৈ জ্বলা দি খাব লাগে একেবাৰে কাণে মূৰে ধোঁৱা ওলাই যোৱাকৈ এতিয়ালৈকে যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু এয়া এইখিনি মই একেবাৰে গৰম গৰম ভাতৰ লগত বাঢ়ি পেলাইছোঁ কেনেকুৱা যে মজা লাগে খাবলৈ আপোনালোকেও এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু আশা কৰোঁ আপোনালোকৰ ভাল লাগিব যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব লগতে বেল আইকনটোও দবাই দিব তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই